ভাৰ্গৱ ইয়াক ফাইন কাটা আৰু কি ক'ত আছে দিয়ে তাৰ প্লাষ্টিকখিনি আৰু ক'ত আছে আপোনালোকৰ এখন বজাৰ আমি চফা কৰি দিওঁ আপোনালোকক গোটেই নলা চলা ড্ৰপ কৰি দিছে আৰু এটা কেৰি বেগ ওলাইছে নহয় বগা কেৰি বেগটো ল'ব আপোনাক ফাইন নাকাট আপোনালোকে জানেই এতিয়া গোটেই ভাৰতবৰ্ষজুৰি যিটো ছিংগল ইউজ প্লাষ্টিকৰ একদম খুব ষ্ট্ৰিক্টলি বেন কৰা হৈছে এই সম্পৰ্কে আমি গহপুৰ মহকুমা প্ৰশাসন গহপুৰ পৌৰসভা সকলোৱে খুব এটা আমি বিজ্ঞাপন চলাইছিলোঁ আমি ৱাৰ্ডে ৱাৰ্ডে লিফলেট বিলাইছিলোঁ আমি মাইকিং কৰিছিলোঁ তথাপিতো আজি এটা মাহ হৈ গ'ল এতিয়ালৈকে কিন্তু সম্পূৰ্ণৰূপে বন্ধ হোৱা নাই আপোনালোকে নিজেও দেখিব মানে বিভিন্ন জেগাত আমি য'ত কাৰণ যেন প্ৰশাসনৰ ভয়তহে প্লাষ্টিকটো ব্যৱহাৰ কৰা নাই প্ৰশাসনে নেদেখাকৈ কৰিবলৈ সকলোৱে এতিয়ালৈকে চেষ্টা কৰি আছে গতিকে আমি খুব সঘনাই সপ্তাহত দুদিন তিনিদিনকৈ হ'লেও বা প্ৰায় প্ৰত্যেক দিনাখনে আমি ছিংগল ইউজ প্লাষ্টিকৰ এগেইনষ্টত আমি এনেকৈ চাই আছোঁ ইনস্পেকশ্যন কৰি আছোঁ গতিকে আৰু যিটো ধৰা পৰে সেইটোত আমি ন্যূনতম হ'লেও আমি ফাইন দি কাটিছোঁ যাতে মানুহখিনিয়ে অন্ততঃ সমস্যাটোৰ গভীৰতাটো বুজি পায় কাৰণ আমাৰ গহপুৰৰ নিচিনা নৱগঠিত নগৰখনতো ইতিমধ্যে কৃত্ৰিম বানপানী হোৱা আৰম্ভ হৈ গৈছে নলা নৰ্দমাসমূহ প্লাষ্টিকেৰে পোত খাই গৈছে প্ৰত্যেকটো বিজনেছ কমপ্লেক্সৰ পিছফালে দম দম প্লাষ্টিক গতিকে এই ক্ষেত্ৰত আমি এটা সক্ৰিয় ভূমিকা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছোঁ আমি যিহেতু আমাৰ এটা এখন সৰু নগৰ গতিকে আমি মেক্সিমামটোলৈ এতিয়ালৈকে যোৱা নাই মিনিমাম আমি 200 টকাটোৱে আমি ফাইন ধৰিছোঁ কিন্তু ইতিমধ্যে এইটো 10,000 টকালৈকেও ফাইন কৰাৰ ব্যৱস্থা আছে কিন্তু আমি সেনে ক্ষেত্ৰলৈ যোৱা নাই ভাবিছোঁ প্ৰথম সকিয়নিতে মানুহখিনি সাৱধান হ'ব গতিকে আমি তেনেধৰণে ব্যৱস্থা কৰিছোঁ আৰু কোনো ক্ষেত্ৰত একদম সৰু দোকান হ'লে আমি কোনো ক্ষেত্ৰত মানে মৌখিক সকিয়নিতে তেখেতসকলক আমি প্লাষ্টিকখিনি চিজ কৰি পেলাই এৰি দিছোঁ।